নমস্কাৰ, ইউটিউব চেনেল অমৃতেশ্বৰ পুত্ৰালৈ আপোনালোকক সকলোকে আকৌ এবাৰ প্ৰণাম, আকৌ এবাৰ স্বাগতম জনাইছোঁ। মিত্ৰসকল, সময় নষ্ট নকৰি আজি বুদ্ধ পূৰ্ণিমাৰ শুভাতি শুভ দিনত প্ৰথমতে ভগৱান বুদ্ধৰ চৰণ কমল কৌটি বন্দন কৌটি নমন কৌটি বাৰ স্মৰণ কৰি, গুৰুদেৱ গুৰুমাতাৰ চৰণ বন্দন কৰি, সংঘ বুদ্ধ আৰু ধৰ্মৰ চৰণ বন্দন কৰি, বুদ্ধ দৰ্শনৰ যিখিনি প্ৰাথমিক কথা আৰু আমাৰ ভাৰতীয় দৰ্শনৰ সাৰাতসাৰ বেদান্ত দৰ্শন, সাংখ্য দৰ্শন, বেদান্ত দৰ্শনৰ লগত বেদান্তৰ অদ্বৈতবাদ যিহেতু সৰ্বোচ্চ মতবাদ বুলি ধৰা হয় আৰু ভাৰতৰ নটা দৰ্শনৰ ভিতৰত বেদান্তক যিহেতু সৰ্বোচ্চ দৰ্শন বুলি মানা হয় আৰু বেদান্তৰ দ্বৈত অদ্বৈত বিশিষ্ট দ্বৈত দ্বৈতাদ্বৈত শুদ্ধদ্বৈত আদি মতবাদৰ ভিতৰত অদ্বৈতবাদ যিহেতু সৰ্বশ্ৰেষ্ঠতম মতবাদ বুলি ভবা হয় আৰু ভগৱান বুদ্ধক যিহেতু ভাৰতৰ অৱতাৰ কল্প মহাপুৰুষসকলৰ ভিতৰত এজন বুলি ধৰা হয়, আনকি মহাপুৰুষ শংকৰদেৱেও বুদ্ধক কীৰ্তন ঘোষাত দশ অৱতাৰৰ মাজত স্থান দিছে, বুদ্ধসকল কি নামে দশ অৱতাৰ ধৰা কৃষ্ণ এনেকুৱা কৰি দশ অৱতাৰৰ মাজতে স্থান দিছে। তো বুদ্ধ দৰ্শন আৰু বেদান্ত দৰ্শনৰ মাজত আমি যদি অতি সৰলত কৰি সৰল ভাষাত, সহজত কৰি সহজ ভাষাত, অলপ কম 10-12 মিনিটৰ ভিতৰত, এইটো ইউটিউবত যিহেতু সময় বহুত কম আৰু দৰ্শনৰ পাণ্ডিত্যমূলক ভাষণ কোনো ভাল নাপায় আৰু বন্ধু তালিকাৰ মাজত এনেকুৱা দৰ্শনৰ উচ্চতম চৰ্চা কৰিব পৰা ব্যক্তি অতি বিৰল আৰু এই বিষয়ত মোৰ জ্ঞানো সীমিত, সীমাবদ্ধ। গতিকে অতি সৰল ভাষাত ক'লে সকলোৱে ভাল পাব আৰু ময়ো যিটো স্তৰৰ ব্যক্তি সেই স্তৰতহে ক'ম, আৰু মোৰ বন্ধুবিলাকেও যিহেতু সহজ সৰল ভাষাই ভাল পায়, সহজ সৰল কথাবিলাকে শুনি ভাল পায় আৰু জটিল কথা যিহেতু মানুহে আজিকালি শুনিব ইচ্ছা নাই, হজম কৰিব পৰা শক্তিও মানুহৰ নাই। তে বুদ্ধ দৰ্শন আৰু বেদান্ত দৰ্শনৰ মূল কথা হৈছে নিৰ্বাণ প্ৰাপ্তি, কাৰণ সংসাৰ অনন্ত কৌটি দুখ সন্তাপৰ দ্বাৰা পূৰ্ণ। আমাৰ ভাৰতীয় দৰ্শনৰ মতে সেই একেই কথা, অজ্ঞান অস্মিতা ৰাগ দেশ অভিনিৱেশ এই পঞ্চ মহাক্লেশত অনাদিকালৰ পৰা আমি সকলোৱে সন্তপ্ত। বৌদ্ধ দৰ্শনতো সেই একেই কথা যে জীৱই অজ্ঞান অস্মিতা ৰাগ দেশ অভিনিৱেশ দৈহিক দৈৱিক ভৌতিক অনন্ত কৌটি ক্লেশত সন্তপ্ত, স্বয়ং ৰাজপুত্ৰ হৈও ভগৱান বুদ্ধই তেওঁৰ ভুৱনমোহিনী পত্নী যশোধৰা আৰু তেওঁৰ সৰ্বগুণসম্পন্ন পুত্ৰ ৰাহুল তেওঁৰ বিশালতম সাম্ৰাজ্যক হেলা ৰঙে তৃণতুল্য বুলি ত্যাগ কৰি একমাত্ৰ নিৰ্বাণ প্ৰাপ্তিৰ উদ্দেশ্যে, পৰম সত্য প্ৰাপ্তিৰ উদ্দেশ্যে, শান্তি সত্য প্ৰাপ্তিৰ উদ্দেশ্যে, কল্যাণ প্ৰাপ্তিৰ উদ্দেশ্যে তেওঁ সৰ্বত্যাগ কৰি শেষত তেওঁ উৰুবিল্ব নামৰ এখন গাঁৱত এখন এজোপা আহত বৃক্ষৰ তলত, যিজোপা বোধি বৃক্ষ বুলি কোৱা হয়, তেওঁ কৃষ্ণাতিকৃষ্ণ তপ কৰি তেওঁ যি পৰম তত্ত্বজ্ঞান লাভ কৰিছিল সেই জ্ঞানক আমি বুদ্ধ জ্ঞান বুলি কওঁ, সেই দৰ্শনক বুদ্ধ দৰ্শন বুলি কওঁ আৰু সেই চূড়ান্ত অৱস্থাটোক বুদ্ধ দৰ্শনৰ আমি নিৰ্বাণ প্ৰাপ্তি বুলি কওঁ, নিৰ্বাণ প্ৰাপ্তি। বুদ্ধ দৰ্শনৰ যিটো নিৰ্বাণ প্ৰাপ্তি তাৰ মূল হৈছে কি, যে যিহেতু জীৱ মাত্ৰই অনন্ত কৌটি দুখ যন্ত্ৰণাত সন্তপ্ত, গতিকে বুদ্ধই গভীৰ ধ্যানৰ মাজেৰে প্ৰথমতে জানিব চেষ্টা কৰিছিল যে দুখৰ মূল কাৰণ কি, কাৰণ বুদ্ধই ব্ৰহ্ম ঈশ্বৰ আত্মা আদি বিষয়বিলাকৰ মাজত অনুমাত্ৰ তেওঁ মাথা মাৰা নাছিল, অনুমাত্ৰ চিন্তা চৰ্চা কৰা নাছিল। কাৰণ তেওঁ এটা কথা বাৰম্বাৰ কৈ থৈ গৈছে যে এজন ব্যক্তিৰ শৰীৰত যেতিয়া তীৰ লাগে তেতিয়া আমাৰ প্ৰথম কৰ্তব্য কি, প্ৰথম কৰ্তব্য তীৰডাল ওলাই দিয়াটো প্ৰথম কৰ্তব্য, নে তীৰডাল ক'ৰ পৰা আহিছে, কোন দিশৰ পৰা আহিছে, কোনে মাৰিছে, কোন শত্ৰু আছিল, কোন বন্ধু আছিল, সেইবিলাক বিচাৰ কৰাটো প্ৰথম কৰ্তব্য। প্ৰথম কৰ্তব্য তীৰডাল বাহিৰ কৰা, কাৰণ তীৰডাল ক'ৰ পৰা আহিছে, কোনে মাৰিছে জানাৰ প্ৰয়োজন নাই। গতিকে বুদ্ধই বাৰম্বাৰ কৈ থৈ গৈছে যে ভগৱান আছে নাই, ব্ৰহ্ম আছে নাই, আত্মা আছে নাই, স্বৰ্গ নৰক আছে নাই, পৰলোক ইহলোক লোক লোকান্তৰ ইত্যাদি ইত্যাদি বিষয়বিলাকৰ মাজত আমি তৰ্ক বিতৰ্ক বাক বিতণ্ডা কৰি কোনো কালে পাৰ নাপাম। অনন্তকাল বাক বিতণ্ডা কৰিলেও বিভিন্ন আমি মতবাদহে পাম, কাৰণ ইতিমধ্যে অসংখ্য ঋষিৰ অসংখ্য মতবাদ তেওঁ নিজে বুদ্ধই দেখা পাইছিল, লক্ষ্য ঋষিৰ লক্ষ্য মতবাদ, লক্ষ্য সন্তৰ লক্ষ্য মতবাদ, বেদান্তৰ মাজতেই অসংখ্য মতবাদ। গতিকে সেই মতবাদবিলাকৰ মাজত গৈ কিনে সময় নষ্ট নকৰি দুখৰ মূল কাৰণ যি তৃষ্ণা বাসনা ইচ্ছাক কেনেকুৱা কৰি সিপাৰ পৰা উৎপাদন কৰিব পাৰি বুদ্ধ দৰ্শনে সেইটোহে সদায় গুৰুত্ব দিছে। তাৰ কাৰণে ভগৱান বুদ্ধই যি পৰম জ্ঞান লাভ কৰিলে ইচ্ছা তৃষ্ণা আৰু বাসনাক দুখৰ মূল কাৰণ বুলি তেওঁ উপলব্ধি কৰিলে,
ইচ্ছা তৃষ্ণা আৰু বাসনাবিলাকক জয় কৰাৰ কাৰণে অষ্টাংগিক মাৰ্গ তেওঁ দিলে। সৎ চিন্তা, সৎ বাসনা, সৎ দৰ্শন, সৌম্যক সংকল্প, সৌম্যক ভোজন, সৌম্যক দৰ্শন, সৌম্যক মনন, ধ্যান, এনেকুৱা কৰি অষ্টাংগিক মাৰ্গ যিকোনো ব্যক্তিয়ে অৱলম্বন যদি কৰে, তাৰ উপৰি যম পালন কৰিব দিলে। অহিংসা, সত্য, ব্ৰহ্মচৰ্য, অষ্টে, অপৰিগ্ৰহ, এই পাঁচটা হৈছে যম। এইকেইটা চৰিত্ৰ গঠনৰ আধাৰ, সমস্ত সাধনাৰ আধাৰ, মনুষ্যত্বৰ আধাৰ, দেৱত্বৰ আধাৰ, শিৱত্বৰ আধাৰ, ঋষিত্বৰ আধাৰ, সৰ্বদৰ্শন, বেদ বেদান্ত সকলোৰে আধাৰ হৈছে এই যম। গতিকে বুদ্ধ দৰ্শনৰ মূল কথা এইটো যে সকলোৱে যম যদি পালন কৰে, অৰ্থাৎ অহিংসা, সত্য, ব্ৰহ্মচৰ্য, অষ্টে, অপৰিগ্ৰহ, এই পাঁচটা ব্ৰত সকলোৱে যদি পালন কৰে, অষ্টাংগিক মাৰ্গ যদি সকলোৱে গ্ৰহণ কৰে, সৎচিন্তা, সৎবাসনা, সৎসংকল্প, ধ্যান, সৌম্যক ভোজন, সৌম্যক নিদ্ৰা, সৌম্যক গমন, সৌম্যক বা সংযম, এইবিলাক হৈছে অষ্টাংগিক মাৰ্গ। ইয়াক পঞ্চশীল আৰু অষ্টাংগিক মাৰ্গ বুলি কয়। গতিকে পঞ্চশীল আৰু অষ্টাংগিক মাৰ্গৰ মাজেৰে যিকোনো ব্যক্তিয়ে চিত্তৰ অনন্ত চঞ্চলতাক শান্ত সমাহিত কৰি চিত্তক কি কৰিব পাৰে, চিটিত ৰূপান্তৰিত কৰিব পাৰে। চিটি মানে শুদ্ধ চৈতন্য। যেতিয়া চিত্ত শুদ্ধ চৈতন্য হ'ব, তেতিয়া শুদ্ধ চৈতন্যৰ মাজত পৰম জ্ঞান উদ্ভাসিত হ'ব। এই পৰম জ্ঞানৰ অৱস্থাটো হৈছে নিৰ্বাণ অৱস্থা। আৰু এই নিৰ্বাণ অৱস্থাটোৱে বুদ্ধৰ মতে পৰমানন্দৰ অৱস্থা। আমাৰ ভাৰতীয় দৰ্শনত সেই অৱস্থাটোক আকৌ কোৱা হৈছে ব্ৰহ্মানন্দ, ভূমানন্দ, দিব্যানন্দ, পৰমানন্দৰ অৱস্থা। বুদ্ধই সেই অৱস্থাটোক কৈছে নিৰ্বাণৰ পৰম অখণ্ড অনন্ত শান্তিৰ অৱস্থা বুলি কৈছে। আৰু এই অৱস্থাটো বুদ্ধ দৰ্শনে ঈশ্বৰ, ব্ৰহ্ম আদি শব্দ ব্যৱহাৰ নকৰি এই পৰম যিটো তুৰীয় আৰু তুৰীয়াতীত যিটো অৱস্থা, য'ত চিত্তই গভীৰ ধ্যানৰ পৰা গভীৰৰ পৰা গভীৰতম অৱস্থাত যেতিয়া গুচি যায়, জাগ্ৰত, স্বপ্ন, সুপ্তি, এই তিনিটা অজ্ঞান ভূমি অতিক্ৰম কৰি তুৰীয় ভূমিত উপস্থিত হৈ আৰু শেষত তুৰীয়াতীত ভূমিত উপস্থিত হৈ কিনে সমাধিৰ সৰ্বস্ব ভূমিত উপস্থিত হৈ যেতিয়া সেই পৰম শান্তি, পৰম আনন্দ, পৰম অদ্বৈত অৱস্থা আৰু পৰম দ্বৈত অদ্বৈত ৰতীত অৱস্থাক যেতিয়া প্ৰাপ্ত কৰে, এই অৱস্থাটোকে বুদ্ধ দৰ্শনে নাম দিছে পৰম নিৰ্বাণ অৱস্থা বুলি। এই অৱস্থাটো প্ৰাপ্ত কৰিলে ইচ্ছা, তৃষ্ণা, বাসনাৰ মূল যি অজ্ঞান, অবিদ্যা, অনাদি জন্মৰ, সি বিনাশ হৈ যায়। আৰু ইচ্ছা, বাসনা আৰু তৃষ্ণাৰ মূল যি চিত্ত, সেই চিত্ত সম্পূৰ্ণৰূপে ধ্বংস হৈ যায়। চিত্ত ধ্বংস হোৱাৰ লগে লগে চিত্তৰ মূল চৈতন্য হৃদয়ত প্ৰকট হয় আৰু নিজক অখণ্ড চৈতন্য সত্তা বুলি উপলব্ধি হয়। যে নিজক যেতিয়া অখণ্ড চৈতন্য বুলি উপলব্ধি কৰিম, তেওঁ প্ৰকৃত বুদ্ধ আৰু তেওঁৱে জীৱনমুক্ত। আৰু এই মুক্তি দুই প্ৰকাৰ বুদ্ধ দৰ্শনত, উপাধি শেষ নিৰ্বাণ আৰু উপাধি যুক্ত নিৰ্বাণ। তাৰমানে ৰক্ত মাংসৰ শৰীৰ ধাৰণ কৰিও পৰমানন্দ যিজনে লাভ কৰিছে, পৰম জ্ঞান যিজনে লাভ কৰিছে, ইচ্ছা, তৃষ্ণা, বাসনাৰ অতীত হৈ যিজনে গৈছে, চিত্ত অনন্ত সংস্কাৰৰ মূল চিত্ৰক যোনে বিগলিত কৰি পৰম চৈতন্যৰ অধিকাৰী হৈছে, যোনে জাগ্ৰত স্বপ্ন সুপ্তিৰ অতীত হৈ গৈছে, যোনে সকলো সময়তে অখণ্ড পৰমানন্দময় স্বস্বৰূপত যোনে স্থিত হৈ আছে, সেই বুদ্ধজন হৈছে, সেই অৱস্থাটো হৈছে উপাধি বিশিষ্ট মুক্তি। এইটো মুক্তিৰ উপাধি বিশিষ্ট। আৰু উপাধি শেষ নিৰ্বাণ কোনটো, যেতিয়া বুদ্ধজনে যেতিয়া তেওঁৰ পঞ্চভৌতিক দেহ যেতিয়া মাটিত মিলাই দিব, তেতিয়া তেওঁৰ অস্তিত্ব একেবাৰে শেষ হৈ কিনে মহাশূন্যত যিটো বিগলিত হৈ যোৱা অৱস্থা, এইটো উপাধি শেষ নিৰ্বাণ। গতিকে উপাধিযুক্ত বা বিশিষ্ট নিৰ্বাণ এটা হৈছে উপাধি শেষ নিৰ্বাণ, বৌদ্ধ দৰ্শনৰ দুটা নিৰ্বাণ। এতিয়া বৌদ্ধ দৰ্শনৰ কথাখিনিতো একেবাৰে সৰল ভাষাত ক'লোঁ, একদম সৰল আৰু একেবাৰে সংক্ষিপ্ত, ইয়াত কৰি বেছি কৰি ক'ব নোৱাৰোঁ ইউটিউবত। তাৰপিছত আহিম এতিয়া বেদান্ত। মইতো ক'লোঁ যে এই পৰমানন্দ অৱস্থাটো যিটো বুদ্ধই গ'লে পৰমানন্দ, পৰম শান্তিৰ অৱস্থা, নিৰ্বাণ অৱস্থা যিটো, ইচ্ছা, তৃষ্ণা, বাসনাৰ অতীত অৱস্থা যিটো, চিত্তৰ মাজত জমা হৈ থকা অনন্ত সংস্কাৰ জ্বলাই ভস্ম কৰি চিত্তক স্থিতিত ৰূপান্তৰিত কৰা, অখণ্ড চৈতন্যত ৰূপান্তৰিত কৰি তুৰীয়াতীত স্থিতিৰ যিটো অৱস্থা, পৰম নিৰ্বাণ অৱস্থাটোক বেদান্ত এই অৱস্থাটোক কৈছে নিৰ্বিকল্প সমাধিৰ অৱস্থা বুলি। বেদান্তৰ মতে আমি জাগ্ৰত, স্বপ্ন আৰু সুপ্তিৰ অতীত হৈ সাধনাৰ গভীৰত কৰি গভীৰ ভূমিত, যেতিয়া ধ্যানৰ গভীৰত কৰি গভীৰ ভূমিত গুচি গ'লে প্ৰথমতে সবিকল্প সমাধি আৰু সৰ্বশেষত জ্ঞান, জ্ঞেয়, জ্ঞাতা, এই তিনিটা অস্তিত্ব ভেদ কৰি পৰম নিৰ্বিকল্প সমাধিত উপস্থিত হয়। বৌদ্ধ দৰ্শনে ইয়াক অসম্প্ৰজ্ঞাত সমাধি বুলি কয়, বা আমাক বেদান্ত দৰ্শনে নিৰ্বিকল্প সমাধি বুলি কয়। এই সমাধি, নিৰ্বিকল্প আৰু সবিকল্প সমাধিৰ মাজত আছে ধৰ্মমেঘ সমাধি। ধৰ্মমেঘ সমাধিত ধৰ্ম, সত্য, সংযম, ব্ৰহ্মচৰ্য, পবিত্ৰতা, বিশ্ব ভাতৃত্ব, সকলোকে ভাল পোৱা, সকলোৰে প্ৰতি অহিংসা ভাৱ, সকলোৰে প্ৰতি মৈত্ৰীভাৱ, সকলোৰে প্ৰতি দয়া, কৰুণা, ক্ষমা, এই দৈৱী গুণবিলাক অহৰ্নিশে বৰষুণৰ দৰে সাধকৰ ওপৰত, অহৰ্নিশে বৃষ্টিৰ দৰে অহৰ্নিশে বৰ্ষণ হৈ থাকে। সেইকাৰণে এই অৱস্থাটো প্ৰাপ্ত অৱস্থাক ধৰ্মমেঘ সমাধি বুলি কয়। ধৰ্মমেঘ সমাধি প্ৰাপ্ত সাধকবিলাক হৈছে প্ৰকৃত বুদ্ধ। এইটো নিৰ্বিকল্প আৰু অবিকল্প সমাধিৰ মাজৰ অৱস্থা।
আৰু যোনে নিৰ্বিকল্পৰ অতীত হৈ গৈছে সেই অৱস্থাটো হৈছে বেদান্ত মতে সহজ অৱস্থা, আৰু বৌদ্ধ দৰ্শন মতে এই অৱস্থাটো হৈছে সহজ অৱস্থা। গতিকে পাৰ্থক্য আমি কি পালোঁ বেদান্ত আৰু বৌদ্ধৰ মাজত, যে বেদান্তই যিটো অৱস্থাক ব্ৰহ্ম বুলি কৈছে, যিটো তুৰিয়াতীত অৱস্থাত মানে বেদান্তই কৈছে সেই অৱস্থাটোক ব্ৰহ্ম বা সচ্চিদানন্দ বুলি, যে অনন্ত সৎ, অনন্ত চিত, অনন্ত আনন্দ মহাসাগৰত যেতিয়া মইটো ডুবি গ'লোঁ, তেতিয়া মই তুমি সিহঁত আমি আদি সকলো দ্বৈত সংস্কাৰ অনাদিকালৰ কাৰণে অনন্তকালৰ কাৰণে অতীত হৈ গুচি গ'লোঁ, দ্বৈত অদ্বৈতৰ অতীত অৱস্থা প্ৰাপ্ত কৰিলোঁ, জ্ঞান জ্ঞেয় জ্ঞাতাৰ অতীত অৱস্থা, ধ্যান ধ্যেয় ধ্যেতাৰ অতীত অৱস্থা, শ্ৰোতা শ্ৰৱণ শ্ৰোত্ৰিয়ৰ অতীত অৱস্থা, যিটো সকলো দ্বৈত সংস্কাৰৰ অতীত, য'ত শ্ৰোতা নাই, শ্ৰৱণ নাই, শ্ৰোত্ৰিয় নাই, জ্ঞান নাই, জ্ঞেয় নাই, জ্ঞাতা নাই, ধ্যান নাই, ধ্যেয় নাই, ধ্যেতা নাই, হে, য'ত কেৱল একমেব দ্বিতীয়ম পৰম সত্তা, যিটো মুখেৰে ব্যাখ্যাই কৰিব নোৱাৰি, এই অবাংমানৱ গোচৰ স্থিতিটো বেদান্তৰ মতে এইটো কি অৱস্থা, নিৰ্বিকল্প সমাধিৰ অৱস্থা, তুৰিয়াতীত অৱস্থা। এই অৱস্থাটোক বেদান্তই ব্ৰহ্ম বা অখণ্ড সচিদানন্দত লীন হৈ যা বুলি কয়। নিজৰ অস্তিত্ব অনন্তকালৰ কাৰণে মই বোলা বস্তুটো পৰম মইত যেতিয়া লীন হৈ গ'ল, তেতিয়া মই মোৰ অনন্তকালৰ কাৰণে নোহোৱা হৈ গ'ল, মই মোৰ বোলা কোনো বস্তুৱে নাথাকিল, কেৱল সেই এক পৰম তত্ত্বই থাকিল যিটো ব্যাখ্যা কৰিব নোৱাৰোঁ যিটো মুখেৰে। এই অৱস্থাটো বুদ্ধ দৰ্শনে ব্ৰহ্ম বুলি নকৈ, ঈশ্বৰ বুলি নকৈ, পৰমাত্মা বুলি নকৈ, ইয়াক মহাশূন্য বুলি কৈছে, যে পৰম শূন্য অৱস্থাত মই উপস্থিত হ'লোঁ, এইটো পৰম তুৰিয়াতীত অৱস্থা, এইটো পৰম নিৰ্বাণ অৱস্থা বুলি কৈছে। যে বহুত মূৰ্খই কি কৰে, ভাবে যে বুদ্ধ দৰ্শন নিৰীশ্বৰবাদী, আৰু এতিয়ালৈকে আমি দৰ্শনৰ কিতাপবিলাক পঢ়িলে আপোনালোকে বুদ্ধক নিৰীশ্বৰবাদী বুলিয়ে সকলোৱে ক'ব আজিৰ তাৰিখত। কিন্তু মোৰ গুৰুদেৱে কৈছে, আৰু আচাৰ্য ৰাম শৰ্মা আচাৰ্যই কৈছে, আৰু শ্ৰী শ্ৰী পৰমহংস যোগানন্দ আদি মহাপুৰুষসকলে কৈছে যে বুদ্ধ বাস্তৱিকতে নিৰীশ্বৰবাদী নহয়, কাৰণ ঈশ্বৰ শব্দটো যিহেতু অসংখ্য বাক বিদণ্ডা, পৰমাত্মাৰ ওপৰত, ব্ৰহ্মৰ ওপৰত, স্বৰ্গ নৰক আদি বিষয়বিলাকৰ ওপৰত, ইহকাল পৰকাল আদি বিষয়বিলাকৰ ওপৰত যিহেতু অনন্ত কোটি বাক বিদণ্ডা, শ্ৰাদ্ধ কৰিব লাগে নালাগে, ক'ত জন্ম হ'ম ক'ত জন্ম নহ'ম, এই বিষয়বিলাক বুদ্ধই কোনোকালে জীৱনত আলোচনা নকৰি, এইবিলাক বাক বিদণ্ডা তৰ্ক বিতৰ্কক প্ৰশ্ৰয় নিদি এটাই মাত্ৰ বিষয়টো জীৱনত বিচাৰিছে, সেইটো হৈছে আমি দুখৰ অতীত কেনেকৈ হ'ব পাৰোঁ, পৰমানন্দ কেনেকৈ লাভ কৰিব পাৰোঁ, ইচ্ছা বাসনা তৃষ্ণাক কেনেকুৱা কৰি বিজয় কৰি, ইচ্ছা বাসনা তৃষ্ণাৰ মূল চিত্তক জ্বলাই দি কেনেকুৱা কৰি চিত্তৰ অতীত অখণ্ড চৈতন্যত উপনীত হ'ব পাৰোঁ, আৰু সেই পৰম শূন্য অৱস্থাক প্ৰাপ্ত কৰি বুদ্ধত্ব লাভ কৰিব পাৰোঁ, এইটো বুদ্ধ দৰ্শনৰ মূল বস্তু। আৰু সেই একে কথা বেদান্ত দৰ্শনে সেই একে অৱস্থাটোক ব্ৰহ্ম বুলি কৈছে, সচ্চিদানন্দ বুলি কৈছে, শিৱ বুলি কৈছে, সোহম বুলি কৈছে, সোহম ময়েই তেওঁ, তেওঁই মই, ময়েই তেওঁ, তেওঁই মই, ময়েই শিৱ, শিৱই মই, শিৱই মই, ময়েই শিৱ, অখণ্ড সচ্চিদ আনন্দ বুলি কৈছে এই অৱস্থাটো, সতৰ অতীত অৱস্থা আচলতে এই অৱস্থাটো, চিতৰ অতীত অৱস্থা এই অৱস্থাটো আচলতে, আনন্দৰ নিৰানন্দৰ অতীত অৱস্থা এই অৱস্থাটো আচলতে, য'ত মানে মুখ বন্ধ হৈ যায় বা বাক্য বন্ধ হৈ যায়, য'ত অনুভৱ বন্ধ হৈ যায়, যিটো বোধাতীত অৱস্থা, যিটো চিদাতীত অৱস্থা, বোধাতীত অৱস্থা, সত্য অসত্যৰ অতীত অৱস্থা, মই তুমি সিহঁত আমি আদি সকলো মৌখিক দ্বৈত ভাৱনা দ্বৈত বোধ সকলোৰে অতীত অৱস্থাটো হৈছে সেই বৌদ্ধ দৰ্শন মতে পৰম নিৰ্বাণ, পৰম শূন্য, বেদান্ত মতে এইটো হৈছে ব্ৰহ্মানন্দ, ভূমানন্দ, দিব্যানন্দৰ অৱস্থা। গতিকে ব্ৰহ্ম বা পৰমাত্মা বা ভগৱান শব্দটো বুদ্ধই ব্যৱহাৰ নকৰি তাৰ ঠাইত ব্যৱহাৰ কৰিছে নিৰ্বাণ শব্দটো আৰু মহাশূন্য শব্দটো, পাৰ্থক্য মাত্ৰ এইখিনিয়ে। তে বেছি কৰি আৰু ইয়াৰ ওপৰত আৰু কৈখিনি একো লাভ নাই, কাৰণ বুদ্ধ দৰ্শনটো তন্ন তন্ন কৰি ব্যাখ্যা কৰিলেতো আৰু এখন মহাসাগৰ হ'ব, বেদান্ত মহাসাগৰ, বুদ্ধ দৰ্শনো মহাসাগৰ। তে উভয়ৰে লক্ষ্য হৈছে পৰম শান্তি, উভয়ৰে লক্ষ্য হৈছে জীৱন মুক্তি প্ৰাপ্তি, ৰক্ত মাংসৰ দেহতে আমি যাতে মুক্ত হৈ যাতে পৰমানন্দ মহাসাগৰত ডুবি জগতৰ মংগলাৰ্থে যাতে সকলো কাম কৰিব পাৰোঁ। এজন প্ৰকৃত বুদ্ধই জীৱনকালত প্ৰতিটো উশাহ নিশা পৰ্যন্ত জগতৰ মংগলত, উশাহ নিশা পৰ্যন্ত জীৱ জগতৰ কল্যাণাৰ্থে উৎসৰ্গিত হয়। আৰু এজন প্ৰকৃত বেদান্তিকেও সেই একে, শংকৰাচাৰ্যৰ পৰা বিবেকানন্দলৈ চাওক, সকলো বৈদান্তিকে জীৱনৰ প্ৰতিটো উশাহ নিশা পৰ্যন্ত জগতৰ মংগলৰ অৰ্থে, জীৱ জগতৰ তৃপ্তাৰ্থে, সুখাৰ্থে ব্যয় কৰিছিল। গতিকে ভগৱান বুদ্ধক প্ৰণাম জনাই ইয়াতে সমাপ্ত কৰিছোঁ। লাইক কৰি দিয়ক, ওচৰতে লাইক বটন আছে, লাইক বটনটো ওচৰতে টিপি দিয়ক, শ্বেয়াৰ কৰি দিয়ক, আৰু যিসকল মোৰ চেনেলত নতুন তেওঁলোকে চেনেল ছাবস্ক্ৰাইব কৰি দিয়ক, আৰু ভিডিঅ' কমেণ্ট বক্সত এটা এটা কমেণ্ট দিলে মই অত্যন্ত সুখী।